আপোনালোকৰ তিনিগৰাকীৰ মাজত কেতিয়াও আজিলৈকে এদিনো খুট খাট নাই লগা নেকি? সব মানুহ মিলি থাকে, চাবোন কি খবৰ আপোনালোকৰ? মই প্ৰিন্স ভৰালে কৈ আছো। আজি মই আহিছো নাহৰকটীয়াৰ চাচনিলৈ। নাহৰকটীয়াৰ চাচনি এখন বৰ আদৰ্শ পৰিয়াললৈ আহিছোঁ। এটা নাহৰকটীয়াৰ চাচনিত কিয় আহিছোঁ জানেনে? এটা আপোনালোকক আজি আদৰ্শবান পৰিয়ালক মই চিনাকি কৰাই দিম। কিয় চিনাকি কৰাই দিম এই আদৰ্শবান পৰিয়ালটোক? ভিতৰলৈ আহিলে আপোনালোকে গম পাব। জপনা খুলি সোমাই আহক ভিতৰলৈ। জপনাখন বন্ধ কৰি থৈ যাব লাগিব, গৰু ছাগলী সোমাব পাৰে যে। তো আদৰ্শ পৰিয়ালটো কিয় আদৰ্শ কৈছোঁ আপোনালোকে মোৰ লগত ভিতৰলৈ আহিলে গম পাব। এতিয়া আহক ভিতৰলৈ। ভিতৰলৈ গৈ মানে আজিকালি অসমীয়া সমাজত এনেকুৱা এটা পৰিয়াল বৰ দুৰ্লভ হৈ পৰিছে, নাপাওঁ মানে বিচাৰি পেনে। কিন্তু মই এইটো পাই গ'লোঁ আজি বিচাৰি, গতিকে আপোনালোকক চিনাকি কৰাই দিম বুলি ভাবিলোঁ। বলক ভিতৰলৈ যাওঁ। এতিয়া ইমান ধুনীয়াকৈ বহি আছে, চাওক এইজন, সেইফালে এইফালে তিনিজন মানুহ, আৰু তেওঁলোকৰ আৰু এগৰাকী ক'ত আছে মাতি দিয়কচোন। তো মই আজি ইয়াত চিনাকি কৰি দিব এইটো কাৰণে আহিছোঁ, বৰ্তমান সময়ত অসমীয়া সমাজত এনেকুৱা পৰিয়াল খুব দুৰ্লভ, মানে পাবলৈ দিগদাৰ। এই তিনিজনৰ ভিতৰত আটাইতকৈ ডাঙৰ কোন হয় ককা? ককা বুলিয়ে সম্বোধন কৰিছোঁ দেই মই। আপুনি, আপোনাৰ নামটো কি? প্ৰফুল্ল শইকীয়া। প্ৰফুল্ল শইকীয়া, আপুনি আটাইতকৈ ডাঙৰ, সব ডাঙৰ। আৰু আপোনাৰ তলত কোন? ছোৱালী এজনী। তাৰপিছত কোন ল'ৰাৰ ফালৰ পৰা? ছেকেণ্ড আপুনি। আপোনাৰ নামটো কি? বলিন শইকীয়া। বলিন শইকীয়া। আৰু আপোনাৰ তলত আপুনি, আপোনাৰ নামটো? অনিল শইকীয়া। অনিল শইকীয়া। অনিল শইকীয়া। এতিয়া মই প্ৰথমে চিনাকিটো হৈ ল'ব লাগিব। আপোনালোকে গোটেই তিনিটা মানে তিনিজন ককাইক ভাই একেলগে থাকে, যিটো এতিয়া অসমীয়া সমাজত নাই, মানে দুজন ককাই ভাইক আজিকালি একেলগে মিলি নাথাকে। তো মই কথা বহুত সুধিবলগীয়া আছে আপোনালোকক। আপোনাৰ পত্নী কোনগৰাকী? আপুনি কিমান চনত বিয়া হৈছিলে ককা বুলি সম্বোধন কৰিছিল? ঊনৈছশ সাতসত্তৰ চনত আছে। আপুনি আপুনি আপোনাৰ আপোনাৰ পত্নী কোনগৰাকী? এইগৰাকী। আপুনি কি নাম আপোনাৰ? টুলু শইকীয়া। টুলু? টুলটুল। টুলটুল শইকীয়া। আৰু আপোনাৰ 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 পত্নী এইগৰাকী, আপোনাৰ নামটো কি? মণি শইকীয়া। মণি শইকীয়া। আৰু আপোনাৰ নামটো নকলে চাগে? মালতী শইকীয়া। মালতী শইকীয়া। আচ্ছা, গোটেই তিনিজন ককাইক ভাই আপোনালোকে একেলগে মিলি আছে। প্ৰথমে আপোনালোকৰ যিটো জীৱিকা, সেই জীৱিকাটো কি হয়, কি কৰে? খেতিৰ ওপৰত নিৰ্ভৰশীল। খেতিৰ ওপৰত নিৰ্ভৰশীল। খেতিৰ ওপৰত নিৰ্ভৰশীল। তাৰ উপৰিও আমি মানে কেতিয়াবা মুগা চুগা পোহোঁ। মুগা পোহে? এইটোৱে আৰু। মুগা পোহে আৰু খেতি আপোনালোকৰ ইনকম চ'ৰ্চ হয়। এই যে ইমান বছৰৰ পৰা আপোনালোকে একেলগে মিলিজুলি আছে তিনিজন ককাইক ভাইক, এতিয়া বৰ্তমান সময়ত আপোনালোকৰ টোটেল সদস্য কিমানজন? মানে নাতি, আপোনাৰতো নাতি পালে আপুনি? তেৰজন। তেৰজন? তেৰজন মানুহে কেতিয়াবা একেলগে ভাত খাবলগীয়া হয়? ডাঙৰ স্বৰূপ, ডাঙৰ থালি পাতিবলগীয়া, ডাঙৰ থালি পাতি। ঊনৈছজন, চৌবিছজন টোটেল, বহুত ডাঙৰ কথা মানে। এতিয়া মোৰ তেৰজন আছে। আচ্ছা, এই যে মিলিজুলি থাকে, মানুহে কয় আজিকালি সৰু পৰিয়াল সুখী পৰিয়াল বুলি কয়, মানে দুজন ককাই ভাই থাকিলেও ভাগ ভাগ কৰি লয় বাৰী মাটি, খেতি মাটি ভাগ ভাগ হয়, বেলেগ বেলেগকৈ থাকে। এই যে মিলিজুলি থাকে, মিলিজুলি থকাৰ এই আমেজটো কেনেকুৱা বাৰু কওকচোন, কেনেকুৱা লাগে? আমেজটো ভাল। আজি মই থাকি গুচি গ'লোঁ কেনিবা, হয় তেওঁ থাকিলে, তেওঁ যদি দুইজন গুচি গ'লে, এইজন থাকিলে আয়সকল কোনোবা থাকিব, এইবাৰ থাকোঁতে ঘৰখন চিন্তাটো খালি কেতিয়াও নহয়, খালি তলা কেতিয়াও মাৰিব নালাগে চাগে, তলা নালাগে, তলা নালাগে। তাৰ বাদে এইভাগে ধৰ ভতিজা যিকেইজন আছে, ছোৱালী যিকেইজনী আছে, ল'ৰা নাতি যিটো আছে, ল'ৰা আছে, বোৱাৰী আছে, আমি গোটেইখিনি সেইবিলাক দন হাই নাই, আমাৰ দন হাই নাই, দন হাই নাই কাৰণে মিলি থাকিব পাৰিছে। গতিকে এনেই মুখত কিবা এটা কাম এতিয়া প্ৰথম কথা হ'ল তিনিজন ককাই ভাইকটো মিলিজুলি থাকে, সেইটো বেলেগ কথা। আমাৰ এনেওতো আমি যেতিয়া ল'ৰাবোৰে বিয়া নাপাতে পাঁচজন চাৰিজন ককাই ভাই মিলিজুলি থাকে, কিন্তু যেতিয়া বিয়া পাতে, বিয়া পতাৰ পিছতে ভাগ ভাগটো আৰম্ভ হয়, ছমাহ নহয়। কিন্তু আপোনালোক তিনিগৰাকীটো বেলেগৰ পৰা আহা, আপোনালোকে পুৰা একদম মিলিজুলি আছে, পুৰা মিলিজুলি আছে, কাজিয়া পেচাল নাই নেকি? নাই নাই। জা জোৱালী বোলে এনেকৈ কাজিয়া পেচাল আজিলৈকে নাই? নাই নাই নাই। কাৰো লগত ইটো কাজিয়া নাই? বাকী নাই, বাকী লগতো বাকী বোলে এই তাই কৰিব, আমি দেখা নাই, চবে একদম ধাই ধুই কাম কৰে, বুঢ়া হ'ল আৰু। কোনে ৰান্ধনি, মেইন ৰান্ধনি কোন আপোনালোকৰ তিনিগৰাকীৰ ভিতৰত? আপুনি মেইন ৰান্ধনি? কেতিয়াবা যেনিবা এতিয়া তিনিজন ককাইক ভাইক আছে ন আপোনালোকৰ, এগৰাকী নাতিনী নেকি? ভতিজা? হা, ভতিজা মানে এইটো যৌথ পৰিয়াল, আমি যৌথ পৰিয়ালত ভতিজাও থাকিব লাগিব। কি নাম তোমাৰ? নমস্কাৰ, মোৰ নাম শ্ৰীমতী আশাপৰ্ণা শইকীয়া। আশাপৰ্ণা শইকীয়া। আচ্ছা, আপুনি ভাত ৰান্ধে? কেতিয়াবাতো ভাত বনাই থাকোঁতে বোলে চাই চাই চেনি শেষ হৈ গ'ল, বোলে চাই চাই দাইল শেষ হৈ গ'ল, আলু শেষ হৈ গ'ল, প্ৰথম কাক কয় আপুনি?
আমি এইকেইজনক নকওঁ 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 নিজে দোকান গৈ নিজে লৈ আনে অঁ নিজে যাওঁ নিজে লৈ আহোঁগে দোকান বজাৰৰ পৰা যি আনে আনে নিজাখিনি আমি আচ্ছা মই মানে বহুত ফেমিলি পাইছোঁ দেই ককায়েক ভাইক দুটা আছে যেনিবা তেওঁলোকৰ মাজত ঝেংটো ক'ত হয় ডাঙৰ ককায়েকটোৱে সদায় বজাৰ কৰি কৰি আনিব সৰু সৰুটোৱে নানে তাৰমানে মই কথাটো শুনক সৰুটোৱে নানে তেতিয়া ডাঙৰ মানে বোৱাৰীজনে ক'ব যে সৰু সৰুটোৱে নানেই দেখোন ইও বিয়া পাতিলে ইয়াৰো ল'ৰা ছোৱালী আছে তাৰো খাৱৰীয়া আছে আপোনালোকৰ সেইটো খেলটো হয় নাই কাজিয়াটো হয় নাই সেইটো খেল আমাৰ ল'ৰাই পালে ল'ৰাই আপোনাৰ ল'ৰাই মই বজাৰ যাওঁ মই বজাৰ যাওঁ সপ্তাহত এদিন এই ওচৰতে দুয়ো নাহৰকটীয়াত গৈছিলোঁ আগতে এতিয়া কৰিব নহ'লে বুঢ়া হ'লোঁ যে ল'ৰাই যাব নিদিয়ে এইখন ওচৰতে বজাৰখনে যি পাওঁ তাৰ ঘৰলৈ লৈ আহোঁ নাথাম মই আহি ভাল লাগিছে আমি আহিলোঁ চাচনিত আজি আহিছোঁ আমাক ভাত দিলে ধুনীয়াকৈ খাবৰ কাৰণে দেখি মই আচৰিত খাই গৈছোঁ এটা আদৰ্শ পৰিয়াল বুলি কৈছোঁ আৰু ভতিজাক আছে এওঁ আছে এওঁ আছে গোটেই ভাল লাগিছে এই যে সৰু যে যিটো পৰিয়াল হয় এতিয়া সৰু পৰিয়াল হয় মানে এটা এটাই থাকে তো তাত সমস্যাটো কি আছে আৰু ইয়াত লাভটো কি আছে আপুনি কি ক'ব সৰু পৰিয়ালৰ সমস্যাটো কি আছে সৰু পৰিয়ালৰ কিটো সমস্যা আছে একো নাই খাবলৈ পাই আৰু বাপেকে আনি দিয়ে বা আমাৰ হেৰি এইবোৰ ৰান্ধনি যে এইবোৰ ৰান্ধনি যে তাকবছে নহয় গৈছে কেজি দাইল লাগে এদিনত কেজি দাইল লাগে নাই আমি দাইলত সদায় মিক্স দিওঁ মিক্স দি খাওঁ আমি অকল দাইল বনাই নাখাওঁ হ'লেও যদি দাইল খাই মানে এসাঁজত দাইল এদিনত কিমান লাগে আধা কিলো লাগে এদিনত আধা কেজি দাইল লাগি যায় তাৰপিছত চাউল এদিনত কিমানমান লাগে আপোনাৰ এতিয়া পিছে কমিলে চাউল আগতে কিন্তু আঢ়ৈ কেজি তিনি কেজি ইমানটো লাগিছিলে গোটেইখিনি লগত থাকোঁতে এতিয়া কিন্তু আমাৰ দুই কেজি দুপৰীয়া বনালে আজি এতিয়া দুই কেজি মই নাই বনোৱা পাঁচ কাপ চাউল বনাইছোঁ মানে এসাঁজত পাঁচ কাপ চাউল তেতিয়া তিনি সাঁজতো পোন্ধৰ কাপ চাউল প্ৰায় আপোনাৰ চাৰি কেজি মানে হ'লগৈ বেছিয়ে হ'ব মানে চাৰি কেজি লাগে এপিচ চাবোন এদিন যায় চাগে আমাৰ চাবোনটো বেলেগ বেলেগ চাবোনটো বেলেগ বেলেগ চাবোনটোত কেলে যৌথ পৰিয়াল কৰি থোৱা নাই চাবোনটো কেলে বেলেগ বেলেগ কৰিছে চব মানুহ মিলি থাকে চাবোন কথাটো কৈ দিয়ক যাওঁ যদি তেওঁবিলাকে কয় বোলে চাবোন থাকিলে মোক নকয় চাবোন মোলে আমুক লৈ আহিব গুড় লৈ আহিব চেনি লৈ আহিব এবাৰ ভাগ কৰি মিলাই অংকত লৈ গুচি আহোঁ আটা লাগে আৰু গতিকে কাৰোবাৰ আকৌ থাকে আনি লাভ নাই ল'ৰাটো লৈ আহে নাই ভালমান চব লৈ আহে তিনি কেজি চাৰি কেজি দাইল আলু পাঁচ কেজি বাপেকলে আটা হেৰি ৰচুন পিঁয়াজ চব লৈ আহেহি সেইকেইদিনা সহায় নাইকিয়া কেইদিনা আমি গোটাওঁ আপোনালোকৰ তিনিগৰাকীৰ মাজত কেতিয়াও আজিলৈকে এদিনো খুট খাট নাই লগা নেকি সেইটোৱে মই সেইটোৱে দিছোঁ ধেমালিতে যে খুট খাট লাগে ধৰি থকা নিয়ম নাই মই বুজিছোঁ ধৰি থকা নাই সেইকাৰণে মিলি আছে এই যে খুট খাট লাগে খুট খাট লগা কাৰণটো কি হয় বাৰু কিন্তু সেইবুলি আমাৰ গোবৰ বুঢ়ীয়ে পেলাব ময়ো পালে খেদি আনো খালি বন্ধাটো মই ক'ত ক'ত বান্ধো নাজানো তথাপিও থাপ মাৰি কেতিয়াবা এটা বান্ধো তাত আপত্তি কৰোঁ নাই মই বান্ধিবও নোৱাৰো মই সৰু পৰাই নকৰা তাক দেখি আঁতৰ আহে নেকি গৰুৱে পলায় নেকি পলায় এজন মই ঠাণ্ডাকৈ বহি আছে আপোনালোকৰ আপোনালোকৰ ককাই ভাই তিনিজনৰ মাজত হয় নাই খুটখাটটো কেতিয়াবা তৰকাৰটো কি হয় আৰু কি এই কাৰণটো লাগে মোক কি কাৰণ কামৰ বিষয়তে কামৰ বিষয়ে কিবা এটা কৰিব পাৰিলে কেলে নকওঁ অকল একেটালৈ কেলে চাই থাক আপোনালোকৰ লাগে নি বেছি কোনে লাগে গোটেইকেইটা মই মোক খংটো চোকা কাম কৰিলে মই হেৰি পচন্দ নহয় তাহাঁতে সেইকাৰণে মই কওঁ এইবোৰ চোকান কিনা চিনাবোৰ উলিয়ালেহে বস্তু খেতি ভাল হয় সিহঁতৰ আধা চেলোঁ আৰু তাৰমানে কাজিয়াটো সেইকাৰণে অঁ সেইভাগে হয় কেতিয়াবা মই নকওঁ বুলি গুচি আহোঁ কেতিয়াবা সিও কয় যা নালাগে কৰিব পিছতে ভাল হৈ যায় বঢ়িয়া এতিয়া তাৰ লগতো কেতিয়াবা মই কওঁ নেমাতিবি সিয়ে ক'ব নেমাতিবি আগবাঢ়ি সিয়ে মাতিব পৰিয়াল এখন পলাশক দেখুৱাব গৈছোঁ ইমান ধুনীয়াকৈ এইটোতো মেইন গুৰিটো ইয়াতে নাতি পুতিবোৰ নাই বাৰু পুতেক জীয়েকবোৰ এতিয়া নাই চব কামে কৰ্মসূত্ৰে বাহিৰত আছেগৈ কিন্তু ইমান এটা আদৰ্শ পৰিয়াল
ইমান এটা আদৰ্শ পৰিয়াল, মই ভাবোঁ অসমীয়া সমাজে এই আদৰ্শটো লোৱা উচিত। কেলে এতিয়া ইমান মানে আমাৰ অসমীয়াৰ মাজত ইমান মাইক্ৰস্কোপিক হৈ গৈছে, ইমান সৰু সৰু ভাগ ভাগ অকল মানে ভাগ হোৱাৰ ধান্দাত থাকে। এনেকৈ মিলিজুলি থাকিলে যিটো পৰিৱেশ, কামৰ প্ৰেছাৰ নাহে, প্ৰথম কথা কামৰ প্ৰেছাৰটো নাহে কেতিয়াও, চবেই ভাগ বতৰা কৰি কামবোৰ কৰে, কামৰ প্ৰেছাৰ নাহে। দ্বিতীয়তে ঘৰ কেতিয়াও তলা মাৰিব নালাগে, চোৰৰ পৰা কেতিয়াও ভয় কৰিবলগীয়া কথা নাই, চোৰ কেতিয়াও নহয়, ঘৰত মানুহ থাকে। গতিকে সেইটোৱে কৈছোঁ, এই পৰিয়ালটো আজি আপোনালোকে কেনেকুৱা পালে, যদি পৰিয়ালটো এই আদৰ্শ ভাল পাইছে, ভিডিঅ'টো শ্বেয়াৰ হ'ব লাগিব যিমান পাৰে সিমান শ্বেয়াৰ কৰক, মই সুখী হ'ম। আৰু চেনেলটো পাৰিলে ছাবস্ক্রাইব কৰিব, ডোডো পেজ ফলো কৰিব। লাভ ইউ, থ্যাংক ইউ।